Namaskar bondo bandobi okol bahut dina muat mu ahi golu mo ghorot asiluge kheti pathar dina ghor okon kam sam koribo lagia hoy ba punor ama gogoi khole ahi gosu mane eto pathar okon lagi dibo libo boli gosu ini aro namor aro tarpor aji ami goi asu 2 december sukapha dibok ujapon korise dimot ami goi asu amar ase eto bhat khua ejon aro amar maiki patha drive korise pathai ayo patha boli ase eo bohi ase ora ki khobor khobor tu ine bhale baro jaasun ulai dimo phale sukapha dibok ase aji sukapha dibok ase aji etia sanskritik khoba jatra hoise ami tale goi asu sai rakho video tu bahut duniya hobole goi ase rati koi program o ase ei singer to dei na hobola aji video tu arambho koru ahi paluhi dimo rajohua khel pathar aru epine pontham barkhik kendia sukapha dibok akhom dibok udjapon to arambho hoise sanskritik khoba jatra karone etle dekhisena pura Pura ready hoy, pina pa di koy na, kini hey talaga. To bahyar bhal lagi bo, por pa lom, drone choto dekha bo apna loge. Aye pina saksun kokai doge don. Dunia ke ahom orde sot. Namaskar. Namaskar. Itle sakone. Dimo baki rajo kami. Dhone bar gapun koi su, aji pasta bosso guru time saturn da dugot. Ami sukapha dibok, aru logo de lasi dibok ujapun koi yai su. Rajo khaya hoju kita jothesto. Di kabo keno kwa? Bok dunia. Our বিপুল এটা সহায় আছে রাইজৰ সহায় আমাক যথেষ্ট আনন্দিত কৰিছে আমি আখা ৰাখিছো এই অনুষ্ঠানটো খুব সুন্দৰভাৱে সাফল্য মণ্ডিত হ'ব ধন্যবাদ কি হ'ব বঢ়িয়া খুব সুন্দৰ আয়োজন হৈছে জুৱাবাৰকে যথেষ্ট রাইজৰ সহায় পাইছো আৰু ৰাতি লৈ আৰু অধিক কাৰ্যসূচী আছে আৰু এবাৰ আমি পুনৰ বা স্মৃতি গ্ৰন্থখন উলিয়াইছো গতিকে হেখন যথেষ্ট আকৰ্ষণীয় হৈছে আমি Korom puja, Aliyah Aligang,
অসমৰ সাংস্কৃতিক শোভাযাত্ৰা মানস বন্ধুক লৈ আহিছে দেখোন নমস্কাৰ নমস্কাৰ এয়া শিৱসাগৰ পলিটেকনিক নে কৰম সত্ৰ নং ডিমো টাউন প্ৰাথমিক বিদ্যালয় লৈ আহিছে ম ধুনীয়াকৈ দেখিছে নহয় টাউন এল পি স্কুল মূলা গাভৰু স্বৰ্গদে চালুং চুকা ফা জয়মতী মহাবীৰ লাচিত বৰফুকন কনকলতা বৰুৱা গদাপানী জয়মতী দ্ৰৌপদী মুৰ্মু লৈ আহিছে দেখিছে নহয় তেওঁলোকে কি ধুনীয়া এটা মানে পূৰা থিম লৈ আহিছে তেওঁলোকে এয়া মহাত্মা গান্ধী মহাত্মা গান্ধী নেকি শান্তিপুর কমলা বৰা প্ৰাথমিক বিদ্যালয় দিবস উপলক্ষে সাংস্কৃতিক শোভাযাত্ৰা তেওঁলোকে লৈ আহিছে সকলো মানুহে কণমানিকীজনী আহিছে এনে ভাইটিকেইটা ভণ্টিকেইটা আহিছে আৰু আহি আছে ডিমৌ উচ্চতৰ মাধ্যমিক বিদ্যালয় সাংস্কৃতিক শোভাযাত্ৰা গ্ৰুপটো আহি আছে এপিনে চাওক ডিমৌ উচ্চতৰ মাধ্যমিক বিদ্যালয় সাংস্কৃতিক শোভাযাত্ৰা এনেকৈ বাৰে ৰহণীয়া সাংস্কৃতিক শোভাযাত্ৰা চলি আছে আমাৰ ডিমৌ ইয়াত দেখিবলৈ পাইছে কি ধুনীয়া এটা পৰিৱেশ ফুটি উঠিছে হেমচন্দ্ৰ দেৱ গোস্বামী মডেল ইংলিছ স্কুল চুকাফা দিৱস কালচাৰেল ৰেলী ঠিকছে নহয় ধুনীয়া হেল্ল' গাইজ ইয়াত দেখিছে নহয় মূলা গাভৰু জয়মতী তিলেশ্বৰী বৰুৱা গুমধৰ কোঁৱৰ পিয়লি ফুকন সকলোৱে গুজি ভাল ভাল ষ্টুডেণ্টখিনি আহিছে দেখিছে নহয় ঔ থেংক ইউ থেংক ইউ কি হ'ল আজি তুমি গান নাই ধৰা যে ধৰিব লাগিব হয় নাই আহিলে মানে হা গানত অকণমান আহিছে আৰু অকণমান তাহাঁতি জোচ পাইছে হয় নাই পিছত তাহাঁতি এতিয়া জোচটো এতিয়াহে পাইছে মানে আমি গৰমত জোচ পাইছোঁ গৰমত ফাটি গৈছে একদম কেনে লাগিছে পানী লাগে ঘাম লাগে জোচ হয় এই ইয়াত ভাত খাই যাবি আহি পাইছে ইয়াৰ লাহেকে আৰু তো আহিলে বিটু মাতিছে চবৰ চাহত চব মানুহ চাহ বিচাৰি ফুৰিছে ৰ'দত আহিলে গোটেইখিনি এই চাহ কেনেকুৱা কম উঠিলে সাংস্কৃতিক শোভাযাত্ৰা কমপ্লিট কৰি আহি এনেকৈ ধুনীয়াকৈ দলসমূহ ৰৈ আছে চাওক সেইপিনৰ পৰা আদি কৰি এনেকৈ কৰি সেইখিনিকে আৰু এইপিনে মোৰ কলেজৰ এন চি চি ডিমৌ কলেজৰ এন চি চি এয়া চাওক ধুনীয়াকৈ ছায়েন্স একাডেমীৰ টীম আছিলে চাওক এয়া ছায়েন্স একাডেমীৰ টীম ডিমৌ কলেজ এন চি চি পুৰা ধুনীয়াকৈ দেখাই আছে তেওঁলোকৰ প্ৰদৰ্শন দেখিছে নহয় ধুনীয়াকৈ দিলত গৈ আছে ডিমৌ কলেজ এন চি চি আৰু এইখিনি সকলোৱে চাই আছে কেনেকুৱা লাগিছে আজি চুকাফা দিৱস কেনেকুৱা হে বহুত ধুনীয়া হৈছে মজা সাংস্কৃতিক শোভাযাত্ৰা হৈ গ'ল আৰু এতিয়া হৈ আছে কুইজ প্ৰতিযোগিতা কুইজ প্ৰতিযোগিতাৰ পাছতেই আৰু কিবা কিবি প্ৰতিযোগিতা আছে তাৰপিছত হ'ব প্ৰথম বিতৰণী অনুষ্ঠান তাৰপিছত মেইন আজি মেইন কালচাৰেল চেক মানে প্ৰগ্ৰেম প্ৰগ্ৰেমটোৰ কাৰণে পুৰা এক্সাইটেড হৈ আছোঁ মেইন সেইটো প্ৰগ্ৰেমৰ কাৰণে আৰু এইপিনে চব বহি আছে চব দিনৰ প্ৰগ্ৰেম হৈ গ'ল আৰু এতিয়া ৰাতিৰ প্ৰগ্ৰেমৰ কাৰণে আৰম্ভ হৈছে এতিয়া সাংস্কৃতিক সন্ধিয়াৰ অনুষ্ঠান হ'ব চৌকাফা দিৱসৰ মিৰিদ্বীপ আৰু নীলাভ নেতাৰ মানে গানৰ প্ৰগ্ৰেম ষ্টাৰ্ট হ'ব ইমানতে ৰেডি হৈ গৈছে আৰু এইপিনে মানুহ পুৰা পেণ্ডেল ফুল অনুষ্ঠান আৰম্ভ হৈ গ'ল সকলো সদস্যকে
Rumah tuh ya lagi. Tuh, jangan mana mau ke hall, nazar oke. Jindura rumah ada thoka hebo. Tuh itu kan ada jindura rumah le. Khusus kayak.